হাই এভৰিওৱান, দীপান্দিতাছ কিচেনলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মই পটলৰ ৰেচিপি এটা লৈ আহিছোঁ। তাৰ কাৰণে আমাক লাগিব কৰ্ণফ্লাৱাৰ 25 গ্ৰাম, 4টা পিহা পিঁয়াজ, গোটা জিৰা কেইটামান, 7টা পটল বাকলি গুচাই লোৱা হৈছে, ইয়াত দুফাল কৰি লৈছোঁ, জলকীয়া 4টা দুফাল কৰি লৈছোঁ, গৰম মছলা 1/2 চামুচ, নিমখ 1/2 চামুচ, হালধি 1/2 চামুচ, জলকীয়া গুড়ি 1/2 চামুচ, জিৰা গুড়ি 1/2 চামুচ, আদা নহৰুৰ পেষ্ট 1 চামুচ ডাঙৰ চামুচৰ আৰু 1 খিলা তেজপাত। প্ৰথমে কেৰাহীটো গৰম হ'ব দিলোঁ। তাৰপিছত আমি ইয়াত তেল অলপমান দিলোঁ, তাৰমানে কেৰাহীৰ চিমটো কমাই দিব। তাৰপিছত ইয়াত আমি তেজপাত কিটা দি দিছোঁ। তাৰপিছত এয়া আদা নহৰুৰ পেষ্টখন দি দিছোঁ। এইখিনি দি অকণমান লৰাই থকালে আমি কৰ্ণফ্লাৱাৰ আৰু পটলৰ মেৰিনেটটো কৰি লওঁ। এতিয়া এই পটলখিনি আমি কৰ্ণফ্লাৱাৰখিনি ঢাকি দিলোঁ। ঢাকি দিয়াৰ পিছত ইয়াত সামান্য পৰিমাণে, যিহেতু প্ৰথমতে আমি নিমখ দিছোঁৱে, তো অলপমান নিমখ দিলোঁ আৰু ইয়াতো হালধি অলপ। ইয়াত অলপমান পানীৰ প্ৰয়োজন হ'ব, যিহেতু কৰ্ণফ্লাৱাৰখিনি সানোতে অলপমান পানীৰ প্ৰয়োজন হ'ব। এইদৰে কৰ্ণফ্লাৱাৰখিনি সানি এতিয়া আমি বেলেগ এখন কেৰাহীত অলপ তেল লৈ এই পটলখিনি ফ্ৰাই কৰিম। লাইট ফ্ৰাই কৰি দিলে হ'ল, অলপ ৰঙচুৱা টাইপ হ'লেই হ'ল। ইফালে এইখিনিও পটলৰ সিজিছেগৈ, পটল ফ্ৰাই হৈয়ে গৈছেগৈ আৰু এয়া দেখিছেনে, এই হেতাখন সময়লৈকে সোমাই গৈছে, পটককৈ সিজি যাব কাৰণ বাকলিটো আমি গুচাই দিছোঁ। যোনটো ইয়াত অকণমান অকণমান পানী দি দি ভাজিব, এই ডাইৰেক্ট ইয়ালৈ ট্ৰান্সফাৰ কৰি দিলোঁ। পটলখিনি ফ্ৰাই হৈ গ'ল, গ্ৰেভিটো যিমানটো ৰাখিব বিচাৰে সিমানটোৱে ৰাখিব। যদি অলপ ডাঠকৈ কৰোঁ বুলি ভাবে তেতিয়াহ'লে ডাঠকৈ ৰাখি দিব। আৰু এয়া 10 মিনিটৰ পিছত এয়া দেখিছেনে কেনেকুৱা হৈ পৰিছে, মই অকণ ৰাহকৈ ৰাখিছোঁ যিহেতু অলপ গ্ৰেভি টাইপে খাম, সেইকাৰণে এয়া দেখিছেনে এয়া পটলটো কিমান ধুনীয়াকৈ সিজি গৈছে। আপোনালোকে তেতিয়াহ'লে এনেকৈ ট্ৰাই কৰি চাবচোন কেনেকুৱা লাগে। এয়া আছিল পটলৰ ৰেচিপিটো আপোনালোকলৈ আগবঢ়ালোঁ। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ, আৰু লগতে নতুনকৈ অহাসকলে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।